ভঙা পঁজাটো সহ দেই আৰু আজি মানে এই এনেধৰণে ভাত লৈ লৈছোঁ চাওক। এফালে আছে কুন্দুলি ভাজি, জলকীয়া আৰু গৰম ভাত কেইটামান। খুব লৰালৰিকৈ ভাত খাব লৈছোঁ, বিশেষকৈ এফালে যাবলৈ ওলাইছোঁ, অকণমান ফুফু কৰি আহোঁ বুলি ভাবিছোঁ। অঁ শ্ৰীৰাম। ৰাতিপুৱা ভাজি ভাত খাই কিবা ভাল লাগে। এইবিলাকে হ'ল কণী বিহৰ খৰচ। ৰাতিপুৱা খোৱা চাঙৰ পৰা উঠিয়ে আহে নেকি, মানে কাজিয়া লাগো লাগোকে শুনো সেইকেইটা। ধৰি লৈ কান্দুলে চৰ দুটা দি দিব লাগে, ইমান লেতেৰা শব্দ মাতিব লাগিছে। এয়াহে আৰু দেখিছেই নহয়, উপায় নাই। অজান জানো খাইছো, কেইটামান ভাত দি দিয়া না মোক, ভাত কেইটামান দিয়া, কেইটামান ভাত দিয়া। ভাজি ভাতটো কেইটামান সৰহকৈ লাগে ন, কেতিয়াবা খাবলৈ মন যায়। মানে যোৱাটো ভিতৰত মই কৈছোৱেই যে যিকেইটা ধৰিব সেইকেইটাহে, তাৰে আকৌ মোটামুটি 1 ইঞ্চিমান খালী কৰি থোৱা হয়। সব বস্তু পাতি ভৰাই মেলি আজৰি হ'লি? বাই।